নমস্কাৰ আজি অনুষ্ঠিত হ'ব কম্পাৰ্টমেণ্টেল এক্সামৰ আজি মেথছৰ এখন কুৱেশ্যনৰ পৰা আছিলে মই সেট ডি আনসাৰ কিটো লৈ আহিছোঁ তোমালোকে কিমানটা শুদ্ধ হ'ল মোক কমেণ্ট কৰি জনাবা আৰু ভিডিঅ'টো শেষলৈ চাবা তো প্ৰথম প্ৰশ্নটো দিছে ইয়াতে x² - 3 বহুপদটোৰ শূন্যৰ যোগফল কিমান হ'ব সুধিছে তো x² - 3 যিহেতু ইয়াতে b মানটো নাই আমি শূন্যৰ যোগফল উলিয়াব লাগিলে কি আছিলে -b/a তো b মানটো যিহেতু নাই গতিকে 0/a হ'ব তো 0/a হ'লে উত্তৰটো 0 থাকিব তো অপশ্যন এটো শুদ্ধ উত্তৰ আৰু নেক্সট ইয়াতে ভূমিৰ ব্যাসাৰ্ধৰ উচ্চতা সমান দিয়া আছে শংকুটোৰ আয়তন দিয়া আছে 60 সেন্টিমিটাৰ কিউব তো বেদান্তৰ আয়তন কিমান হ'ব সুধিছে তো এইটো হ'ব 180 সেন্টিমিটাৰ কিউব এটা দিছে পিটিৰ মানটো দিয়া আছে 24 ওটি মানে ও আৰ মানটো কিমান দিয়া আছে 7 দিয়া আছে কাৰণ ব্যাসাৰ্ধ আমাক উলিয়াব দিছে পি আৰ মান যদি আমি পি ও টো উলিয়াব পাৰো 25 সেন্টিমিটাৰ হ'ব আৰু এইটো 25 + 7 কিমান হ'ব 32 সেন্টিমিটাৰ দুটা চলন্ত ৰৈখিক সমীকৰণৰ ক্ষেত্ৰত কি হয় সদায় প্ৰত্যেক সমীকৰণৰ এডাল সৰলৰেখা হয় এইটো শুদ্ধ সৰ্বাধিক দুটা সমাধান থাকিব এইটো শুদ্ধ আৰু যদি সমান্তৰাল হয় লেখ দুডাল তেনেহ'লে কোনো সমাধান নাথাকে এইটো শুদ্ধ গতিকে 1 নম্বৰ আৰু 3 নম্বৰটো শুদ্ধ অপশ্যন চি টু নেক্সট এইটো ক্ষেত্ৰত কি দিছে a * 5 হোল টু দি পাৱাৰ n শূন্য অংককেইটা শেষ হ'বলগীয়া হ'লে n টো স্বাভাৱিক সংখ্যা আৰু এটো যুগ্ম স্বাভাৱিক সংখ্যা হ'ব এইটো শুদ্ধ কাৰণ কি হ'ব লাগিব যে এৰ মানটো যদি আমি যুগ্ম সংখ্যা পাওঁ তেনেহ'লে কি হ'ব এইটো শূন্য থকা সংখ্যা ওলাব আৰু সেইটো আমি কি কৰিলে পাৱাৰ কৰিলে কি হ'ব শূন্য থকা সংখ্যা ওলাব একক আখৰত গতিকে এইটো শুদ্ধ এইটো আমাৰ অশুদ্ধ কাৰণ যৌগিক শুদ্ধতম যৌগিক সংখ্যা আৰু শুদ্ধতম যৌগিক সংখ্যা মানে কি দুটা অংক বিশিষ্ট দুটা 12 হ'ব আৰু 12 আৰু 12 লসাগু 40 নহয় গতিকে এইটো আমাৰ ভুল অৰ্থাৎ অপশ্যন বি টো শুদ্ধ উত্তৰ নেক্সট ইয়াৰে কি কৈছে এইখিনি মাধ্য দিয়া আছে 82 আৰু আমাক কি দিছে এইখিনি মাধ্য উলিয়াব দিছে যেহেতু এইখিনি মাধ্য 82 হয় তেনেহ'লে তাৰ পৰা আমি এৰ মানটো উলিয়াব পাৰিম আৰু শেষত এৰ মানটো উলিয়াই এটা বহালে কি হ'ব মাধ্যটো 64 পাম তিনিটা বিন্দু কি কৈছে গঠন কৰা ত্ৰিভুজক কালি শূন্য বুলি কৈছে শূন্য হ'লে বিন্দুকেইটা কি হ'ব এনেকৈ এটা ৰেখাতে থাকিব অৰ্থাৎ একেৰেখীয় হ'ব নেক্সট 8 - 4 এই বিন্দুটো x অক্ষৰ ওপৰত থকা যিকোনো বিন্দুৰ পৰা 5 একক দূৰত্বত থাকে তেন্তে কি কৈছে এনেকুৱা বিন্দুৰ সংখ্যা কেইটা হ'ব খুজিছে তো এইটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি দুটা নেক্সট 9 নম্বৰটো কি কৈছে আমাক তিনিটা বিন্দু দিয়া আছে আৰু কেইটামান মান দিয়া আছে আমাক অৰ্ধকমত সজোৱা অৰ্থাৎ সৰুৰ পৰা ডাঙৰৰ পৰা সৰুলৈ সজোৱা আছে তো আমাক সিহঁতৰ মাধ্যমা দিয়া আছে 25 এক্সৰ মানটো কিমান হ'ব সুধিছে তো তোমালোকে যদি উলিওৱাগে কি পাবাগে যে যিটো মধ্যমা উলিওৱা সূত্ৰ আছিলে কি যে আমাৰ যদি মান যুগ্ম সংখ্যক থাকে অৰ্থাৎ 1 2 3 4 5 6 7 আৰু 8 যুগ্ম সংখ্যক আছে তাৰ মানে আমি n/2 আৰু n/2 + 1 তম পদৰ গড় মান উলিয়াব লাগে অৰ্থাৎ এইটো আৰু এইটোৰ গড় মান উলিয়াব লাগে আৰু সেইটো 25 দিয়া আছে তো তাৰ পৰা আমি সমীকৰণ আকাৰত কৰিলে x ৰ মানটো পামগৈ 12 নেক্সট তাজপাতৰ অংক দিছে তাজপাতৰ মুঠ সংখ্যা আমাৰ কিমান থাকে 52টা তাজপাত আছে ৰজা আৰু ৰাণী কিমানটা আছে আমাৰ টোটেল 8টা তো এইটো 4 হৰণ যাব 2 বাৰ এইটো 13 বাৰ গতিকে 2/13 অপশ্যন চি টো শুদ্ধ উত্তৰ এইটো আমাক কি দিছে বৃত্তকলাৰ কালি উলিয়াব লাগে বৃত্তকলাৰ কালি উলিওৱা সূত্ৰ 360 আৰু ইনটু পাই আৰ স্কয়াৰ আছিলে তো এইটোত আমি এইকেইটা মান বহাই যাব লাগে থিটাৰ মানটো থিটা সলনি তেতিয়া আমাৰ কোনকেইটা হ'ব সুধিছে তো এইটো ক্ষেত্ৰত হ'বগৈ আমাৰ এইটো 1 বহালে আমাৰ এইটো হ'বগৈ থিটা বহালে আমাৰ এইটো হ'বগৈ আৰু এইটো বহালে এইটো তো মিলালে তোমালোকে কোনটো পাবাগে অপশ্যন চি টো হয়নে অপশ্যন চি টো ওকে নেক্সট এইটো বহুপদৰ কি কৈছে শূন্য দুটা আলফা আৰু বিটা হ'লে তাৰ যোগফলৰ বৰ্গ কৰিলে কিমান হ'ব 4 হ'ব তোমালোকে যদি শূন্য উলিয়াইছোৱা যে যোগ কৰি কেনে বৰ্গ কৰিলে এইটোৱে পাবা গতিকে এইটো শুদ্ধ আৰু দ্বিঘাতটোৰ সমীকৰণ দ্বিঘাতটোৰ কি হৈছে বহুপদৰ শূন্যসমূহৰ যোগফলৰ বৰ্গ সদায় কি শূন্যতকৈ ডাঙৰ হয় এইটো হ'বই কাৰণ যদি আমি বৰ্গ এটা এটা সংখ্যা যদি বৰ্গ কৰোঁ তেনেহ'লে কি হয় সদায় যোগাত্মক সংখ্যা অৰ্থাৎ ধনাত্মক সংখ্যা ওলাইগৈ তাৰমানে শূন্যতকৈ ডাঙৰ হ'ব অৰ্থাৎ এইটো শুদ্ধ হয় অৰ্থাৎ অপশ্যন এটো শুদ্ধ উত্তৰ নেক্সট এটা বৃত্তৰ ব্যাসৰ মূৰত টনা 3 স্পৰ্শক দুডাল পৰস্পৰ সমান্তৰাল এনেকৈ যদি ব্যাস এডাল থাকে ইয়াৰ মূৰত দুয়োপিনৰ মূৰত টনা স্পৰ্শক দুডাল কি হয় সদায় সমান্তৰাল হয় কাৰণটো কি যে ব্যাসাৰ্ধ সদায় স্পৰ্শকৰ লম্ব হয় তেনেকৈ লম্ব হ'লে দুডাল সমান্তৰাল হয় গতিকে এইটো শুদ্ধ আৰু সঠিক ব্যাখ্যাও হয় নেক্সট ইয়াতে কি কৈছে p - 2 এইটো x স্কয়াৰৰ সহগ হয়নে আৰু এইটো দ্বিঘাত সমীকৰণ নহয় বুলি কৈছে কেতিয়া নহ'ব এইটো মানটো কি হ'লে সুধিছে তো এইটো যদি গোটেইখিনি 0 হৈ যায় তেতিয়াহে কি হ'ব এইটো দ্বিঘাত সমীকৰণ নহ'ব গতিকে p - 2 = 0 হ'ব তাৰ মানে p = আমি কিমান পাম 2 পাম অৰ্থাৎ অপশ্যন ডি টো নেক্সট ইয়াৰ বক্ৰপৃষ্ঠকালি দিয়া আছে এইখিনি ভূমি পৰিধি দিয়া আছে এইখিনি উচ্চতা কিমান হ'ব 10 সেন্টিমিটাৰ নেক্সট দিছে আমাক এইটো দ্বিঘাত সমীকৰণটো সমাধান কৰোঁতে ষ্টেপ কোনকেইটা হ'ব প্ৰথমতে আমি কৰিব লাগিব এইটো ষ্টেপ হ'ব তাৰপিছত এইটো ষ্টেপ তাৰপিছত এইটো ষ্টেপ তাৰপিছত এইটো অৰ্থাৎ অপশ্যন বি টো শুদ্ধ উত্তৰ নেক্সট এই দ্বিঘাত সমীকৰণটোতে কি কৈছে বিবেচনা কৰিব দিছে তো তাৰমানে 4/8 তোমালোকে a1/a2 উলিওৱা 1/2 পাবা b1/b2 উলিয়ালে কিমান হ'ব 5/10 ইয়াতে 1/2 আৰু c1/c2 উলিয়ালে তোমালোকে 1/2 পাবা গতিকে গোটেইকেইটা সমান হ'লে কি হয় ৰেখাৰ দুডাল মিলি গ'লে কি হ'ব সংগত হ'ব অৰ্থাৎ অসংখ্য সমাধান থাকে এইটো শুদ্ধ আৰু অদ্বিতীয় সমাধান আছে মানে এটাতকৈ বেছি সমাধান আছে এইটো শুদ্ধ গতিকে আমাৰ কি হ'ব দুটা উক্তিয়ে শুদ্ধ হয় নেক্সট ইয়াতে এমৰ মানটো উলিয়াব দিছে এইটো একদম সিম্পল হয় তোমালোকৰ কিতাপত আছে এমৰ মানটো 1 হ'ব নেক্সট ইয়াৰ উৎপাদক উলিয়াব দিছে তোমালোকে চোৱা x স্কয়াৰ আৰু y স্কয়াৰটো গোটেইকেইটাতে আছে তো উৎপাদকটো কি হ'ব আমাৰ x স্কয়াৰ y স্কয়াৰ অপশ্যন বি টো নহয় অপশ্যন ডি টো নেক্সট এইটো দশমিক প্ৰসাৰণ কৰিব দিছে দশমিক প্ৰসাৰণ কৰিলে দশমিক কৈছে কেইটা ডিজিট থাকিব সুধিছে এইটো 3টা থাকিব এইটোৰ কাৰণে আমাক
নামকৰণ কৰিব দিছে তো অপশ্যন এটো শুদ্ধ উত্তৰ ইয়াত tan 60 cos 45 cos 40 আৰু cot 90 ডিগ্ৰী মানটো উলিয়াব লাগে উলিয়াই কেনে সৰুৰ পৰা ডাঙৰলৈ সজাব দিছে অৰ্থকমত ডাঙৰৰ পৰা সৰুলৈ সজাব দিছে সজালে কোনটো হ'ব আমাৰ cot 90 45 cos সৰি অপশ্যন এটো শুদ্ধ উত্তৰ হ'ব এইটো কাৰণ অৰ্থকমত সজাব দিছে ডাঙৰৰ পৰা সৰুলৈ সজাব লাগিব যিহেতু তো অপশ্যন এটো শুদ্ধ উত্তৰ হ'ব নেক্সট 23 নম্বৰটো মাধ্য নিৰ্ণয় যোগ এইটো এটা শুদ্ধ এইটো এটা এই দুটা সূত্ৰ ব্যৱহাৰ কৰিব পাৰোঁ গতিকে আমাৰ কোনটো হ'ব অপশ্যন C2 হ'ব অপশ্যন C2 নহয় সৰি 1 আৰু 2 থকা অপশ্যন এটো শুদ্ধ উত্তৰ হ'ব নেক্সট 24 নম্বৰটো কি হ'ব 3x - y = 7 এই বুজোৱা ৰেখাডালৰ x অক্ষক কটা বিন্দুটো কোনটো হ'ব তো ইয়াতে x অক্ষক কটা হ'লে y মানটো 0 হ'ব তাৰ মানে 3x = কিমান হ'ব 7 অৰ্থাৎ x = 7/3 অৰ্থাৎ অপশ্যন C2 শুদ্ধ উত্তৰ নেক্সট এইটো এটা দিয়া আছে আমাক তো উৎপাদক বিশ্লেষণ কৰিলে কি হ'ব তো x প্লাস যেটো x ৰ মানটো কি আছে 4 দিয়া আছে তাৰ মানে x - 4 হ'ব এইটো আৰু এটা কি হ'ব x + 1 মানে এটা যদি প্লাস থাকে তেন্তে আমি মাইনাস লিখিব লাগে এটা মাইনাস থাকিলে আমি কি লিখিব লাগে প্লাস লিখিব লাগে তো এইটো এনেকৈ পূৰণ কৰি দিলে হ'ব তো অপশ্যন B2 নেক্সট আৰ ব্যাসাৰ্ধ যুক্ত বৃত্ত এটা চুকৰ পৰিসীমা হ'ব এইটো সি অপশ্যন C2 নেক্সট এইটো সমাবিত অংক মুঠ মাৰ্বল কেইটা আছে সব 5 2 7টা 7 3 10টা আৰু ৰঙা মাৰ্বল কেইটা আছে আমাৰ 5টা তো 5/10 অৰ্থাৎ 1/2 অপশ্যন C2 নেক্সট এইটো সমান্তৰাল প্ৰকৃতি কোনটো হ'ব এইটো এটা হ'ব আৰু এইটো এটা হ'ব আমাৰ তো 1 আৰু 4 থকা কোনটো আছে অপশ্যন D2 শংকুৰ আয়তন উল্লেখ সূত্ৰ লিখিব দিছে এইটো হ'ব অৰ্ধগোলকৰ পৃষ্ঠকালি উল্লেখ সূত্ৰ এইটো গতিকে তোমালোকে মিলাই চালে পাবা P3 আৰু Q4 থকা কোনটো আছে আমাৰ অপশ্যন B2 নেক্সট 30 নম্বৰটো এইটো এটা এনেকৈ দিয়া আছে বৃত্ত এটা ইয়াৰ x অক্ষত কি কৈছে এটা সমান স্পৰ্শৰেখা টানিছে আৰু ইয়াতে কেন্দ্ৰ আছে O তো আমাক কৈছে যে কি এই কোণটো আৰু এই কোণটোৰ যোগফলটো কিমান হ'ব 90 ডিগ্ৰী হ'ব কাৰণ এইটো যেটো 90 ডিগ্ৰী হয় এইটো কোনো 90 ডিগ্ৰী হ'ব লাগিব যোগফলটো তেতিয়াহে হি 180 হ'বগৈ এটো শুদ্ধ আছে উক্তি এটো শুদ্ধ এটো শুদ্ধ এটো উক্তি অশুদ্ধ গতিকে 1 আৰু 3 শুদ্ধ কোনটো হ'ব অপশ্যন এটো নেক্সট ইয়াতে কে মানটো উলিয়াব দিছে কে মানটো কি হ'ব 2 হ'ব -2 নেক্সট 21 সেন্টিমিটাৰ ব্যাসাৰ্ধৰ বৃত্তচাপৰ দৈৰ্ঘ্য 7 সেন্টিমিটাৰ অৰ্থাৎ এনেকুৱা বৃত্ত এটা আছে ইয়াতে এই চাপটোৰ দৈৰ্ঘ্য দিয়া আছে আৰু ব্যাসাৰ্ধ কিমান দিয়া আছে আমাক 21 সেন্টিমিটাৰ দিয়া আছে আমাক এই কোণটো উলিয়াব দিছে তো কোণটো কিমান হ'ব 60 ডিগ্ৰী নেক্সট √2 + √3 কিমান হ'ব এটো এটা অপৰিমেয় সংখ্যা শুদ্ধ হয় আৰু দুটা অপৰিমেয় সংখ্যা যোগফল সদায় এটা অপৰিমেয় সংখ্যা হয় এটো শুদ্ধ গতিকে অপশ্যন এটো নেক্সট এইটো বৰ্গবিলাক সদৃশ হয় আয়তবিলাক সদৃশ নহয় এটো ভুল গতিকে আমাৰ কোনটো হ'ব 1 নম্বৰটো শুদ্ধ 2 নম্বৰটো শুদ্ধ নেক্সট এইটো সমান্তৰাল প্ৰকৃতিৰ ক্ষেত্ৰত এইটো হয় 25তম পদটো তোমালোকে যদি চোৱা -62 পাবা অৰ্থাৎ মুঠ পদ কিমানটা আছে এটা 25টা এইটো শুদ্ধ হয় কিন্তু ইয়াতে 10তম পদটো 57 নহয় এটো 12তম পদহে 57 হ'ব গতিকে উক্তি 1টো সত্য কিন্তু দ্বিতীয়টো অশুদ্ধ এইটো আমাক মিলাব দিছে তো প্ৰথমটো হ'ব আমাৰ n তাৰপিছত m তাৰপিছত p তাৰপিছত o অৰ্থাৎ অপশ্যন এটো নেক্সট 38 নম্বৰটো কৈছে এই দুটা সমাধান কৰি কেনে x আৰু y মান উলিয়াব লাগে তো x ৰ মানটো হ'ব 3 আৰু y মানটো 2 নেক্সট এই দুটা দ্বিঘাত সমীকৰণ কোনটো হ'ব সুধিছে তো এইটো নহয় এইটো নহয় এইটোও নহয় আমাৰ এইটো দ্বিঘাত সমীকৰণ লুডুগুটি এটা মাৰি পঠালে 3 গুণিত হোৱাৰ সম্ভাৱিতা তো মুঠ ফল 6টা থাকে 3 গুণিত কি আছে 3 আৰু 6 অৰ্থাৎ 2/6 মানে কিমান পাম আমি 1/3 অৰ্থাৎ অপশ্যন B2 নেক্সট এটা সৰলৰেখাই এটা বৃত্তক দুটা বিন্দু সেট কৰিলে ৰেখাডাল কি হ'ব যদি এটা সৰলৰেখা থাকে এনেকৈ বৃত্তৰ দুটা বিন্দু সেট কৰি যেতিয়ালে কি হয় ছেদক হয় অপশ্যন ডি টো শুদ্ধ উত্তৰ sin স্কয়াৰ থিটা + cos স্কয়াৰ থিটা = 1 গতিকে হেতু সূত্ৰ ব্যৱহাৰ কৰি কেনে দিছে তো এইটো ক্ষেত্ৰত কি হ'ব 1 নম্বৰটো আৰু 4 নম্বৰটো শুদ্ধ গতিকে আমাৰ অপশ্যন সি টো শুদ্ধ উত্তৰ নেক্সট ABC সমানুপাতিক হলে কি হ'ব এটো A/B = B কি হ'ব C গতিকে আমাৰ কি হ'ব এটো A/B = B/C অৰ্থাৎ কি হ'ব এটো B² = AC অৰ্থাৎ অপশ্যন C টো শুদ্ধ উত্তৰ নেক্সট এটো আমাক সাধাৰণ অন্তৰ উলিয়াব দিছে সাধাৰণ অন্তৰটো আমাৰ 3 হ'ব গতিকে তোমালোকৰ কিমানটা শুদ্ধ হ'ল মোক কমেন্ট কৰি জনাবা আৰু যদি সেকশন B টোৰ প্ৰয়োজন আছে তোমালোকে মোক হেতু জনাবা মই সেকশন B ৰ সমাধানটো দি দিম ধন্যবাদ